ডুবাইৰ ফাইভ ষ্টাৰ হোটেলৰ এনে এটা কোঠাতে 48 ঘণ্টা অকলে বাহৰ পাতি আছিল শ্ৰীদেৱী। স্বামী বনী কাপুৰৰ ভতিজাকৰ বিয়াত অংশগ্ৰহণ কৰি দুটা দিন অতিৰিক্তভাৱে হোটেলত থাকিবলগীয়া হৈছিল শ্ৰীদেৱী। শ্ৰীদেৱীক অকলে থৈ মুম্বাইলৈ উভতি আহিছিল স্বামী বনী কাপুৰ আৰু কন্যা খুশী। শ্ৰীদেৱীক অকলে এৰি কিয় আহিছিল? শ্ৰীদেৱী কিয় থাকিল অকলে দুটা দিন? বনী কাপুৰ কলৈ আহিছিল? শ্ৰীজী আৰু পৰিয়ালৰ দূসৰে সদস্য যে উহা থে মিত্ৰ থে উনকে সাথ বিতানে কা জ্যাদা অৱসৰ মিলতা আৰু শায়দ হম লোক ৰহতে তো এই দুৰ্ঘটনা টলতি। ইয়াত তক কি স্বয়ং উচি সমিট কে লিয়ে বনী জী ভি লক্ষ্ণৌ পহঁচ গে আৰু মই সমজতা ইয়ে গলতি ভি উনহোনে কি কি ঘৰ কে বৈবাহিক কাৰ্যক্ৰম কো प्रत्याग करके बोनी जी भी और हम भी श्री जी को अकेला छोड़ करके यूपी समिट में पहुंच गए। ये हमारे लिए अभिशाप हो गया। লক্ষ্ণৌত অনুষ্ঠিত হবলগীয়া এক অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যেৰে বনী কাপুৰ উভতি আহিছিল। উভতি আহিছিল ডুবাইৰ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰা সাংসদ অমৰ সিঙো। ডুবাইত চিত্ৰ প্ৰদৰ্শনীৰ এক নীলাম অনুষ্ঠান অনুষ্ঠিত হোৱাৰ কথা আছিল। এই নিলামত শ্ৰীদেৱীৰ দুখন পেইণ্টিং বিক্ৰী হোৱাৰ কথা আছিল। সেয়েহে শ্ৰীদেৱী ডুবাইত অকলে ৰৈ গৈছিল। ফাইভ ষ্টাৰ হোটেলৰ কোঠাৰ ভিতৰত অত্যাধিক সুৰাপান কৰি বাথৰুমলৈ গৈ বাথটাবত পৰি শ্ৰীদেৱীৰ মৃত্যু হৈছিল বুলি ফৰেনচিক ৰিপৰ্টত কোৱা হৈছে। কিন্তু শ্ৰীদেৱী সুৰাপান কৰেনে? অমৰ সিঙৰ দাবী, শ্ৰীদেৱীয়ে হাৰ্ড ড্ৰিংকছ নলৈছিল, খুব বেছি ৱাইন বা বিয়েৰ লৈছিল শ্ৰীদেৱীয়ে। ৱাইন বা বিয়েৰত ইমান নিচা নহয়। কিন্তু এইখিনি সময়তে এই ভিডিঅ'টো সন্মুখলৈ আহিছে, মুম্বাইৰ ভিডিঅ' এইটো। শ্ৰীদেৱীৰ জন্মদিনৰ অনুষ্ঠানত এইদৰে সুৰামত্ত অৱস্থাত দেখা গৈছিল শ্ৰীদেৱীক। অৰ্থাৎ শ্ৰীদেৱীয়ে সুৰাপান কৰাৰ তথ্য আগতে পোৱা গৈছিল। বাথটাব মে আপকো খবৰ চাই মই কিয় কৰোঁ বাস্তৱিকতা কোনো অধিকৃত কিছু বাত আনি চাহিয়ে পাব্লিক প্ৰসিকিউশ্যন কে যে ডিপাৰ্টমেণ্ট উসকো কহনা চাহিয়ে তো ও তো কিছু বতা ৰে নহীঁ হে ও কহতে কি অৰ ইনভেষ্টিগেশ্যন কৰনি হে উসি সে হমে আব CCTV কিয় নহীঁ দিখায় যা ৰহা হে CCTV মে কিয় থা কোন উসকে অপাৰ্টমেণ্ট উসকে হোটেল ৰুম মে গয়ে হ্যাঁ তো ইসমে আর ও কানা কি উসকে সিস্টেম মে শরাব হ্যাঁ কিয়া শরাব পি কে মরি আব ও তো শরাব চুতি নহীঁ থি ম্যাক্সিমাম জো হম সুনতে থে হমে তামিলনাডু মে ও বিয়ার সে জাদা নহীঁ পিতি থি আব ও সিনেমা অ্যাক্ট্রেসেস আর দাউদ কি জো রিশতে হ্যাঁ নাজায়জ রিশতে হ্যাঁ উস উস পর থোড়া হমে ধ্যান দেনা পড়েগা। শ্ৰীদেৱীৰ মৃত্যুক এতিয়া সন্দেহৰ দৃষ্টিৰে চোৱা হৈছে। হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ শ্ৰীদেৱীৰ মৃত্যু হৈছিল বুলি কোনে প্ৰচাৰ চলাইছিল? কেনেকৈ মিডিয়াত এই বাতৰি সম্প্ৰচাৰ হৈছিল? তদন্ত বিচাৰি মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীলৈ পত্ৰ। লেট ইভিনিং এষ্টেডে ৱেন নিউজ ষ্টাৰ্টেড ট্ৰিকলিং ফ্ৰম ডুবাই সেইং দেট নো ইট ৱাজ নট হাৰ্ট এটেক শ্বি একচুৱেলি ডাইড অফ ড্ৰাউনিং ইন এ বাথটাব I found it on the face of it highly suspicious. There is no way in which an adult who's conscious can drown in a bathtub. Bathtub is not more than 3 feet high. And then any person, if he feels that he or she is drowning, there are handles are there, would have made every effort to rescue himself or herself and would have succeeded because of the volume of water is not that high for you to sink totally. It is not a swimming pool. So then I started contacting my sources, especially forensic science experts, and they said that Bala, this is, we also find it highly suspicious, the so-called post-mortem report which was conducted in Dubai. The primary thing is that the report says she died, the cause of death is given as accidental drowning.
No professional will ever say it was accidental drowning, because whether the drowning was accidental or it was a case of murder, that only the police and police alone can find out that. উল্লেখযোগ্য যে ডুবাইত চিকিৎসালয়ত মৃত্যু হোৱাৰ বাদে আন স্থানত কোনো লোকৰ মৃত্যু হলে সেই মৃত্যুৰ তদন্ত হয় আৰু এই তদন্ত আগবঢ়ায় চৰকাৰী অধিবক্তাই। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।